আমার 16 আৰু 17 তাৰিখে শিৱসাগৰত এই অভিৱৰ্তন অনুষ্ঠিত হ'ব। অভিৱৰ্তনখন ব্যাপক ৰূপত হ'ব। প্ৰথম দিনাখন জাতীয় দিক নিৰ্ণায়ক এখন কৰ্মশালা অনুষ্ঠিত হ'ব, আলোচনা চক্ৰ। তাৰ পৰৱৰ্তী সেইদিনাখনে সন্ধিয়ালৈ আমাৰ কাৰ্যনিৰ্বাহ সভা হ'ব, সংবিধান গ্ৰহণ কৰা হ'ব। তাৰ পিছদিনা 17 তাৰিখে পুৱাবেলা আমাৰ বিষয় বাছনি সভাত নতুন নেতৃত্ব বাছনি কৰা হ'ব। আৰু তাৰ পাছতে এটা সাংস্কৃতিক সমাৰোহ তাত থাকিব আৰু 1 বজাৰ পৰা আমাৰ ৰাজহুৱাভাৱে আৰম্ভ হ'ব। লুৰিণজ্যোতি গগৈ এতিয়ালৈকে যোগদান কৰিম বুলি আমাক জানিবলৈ দিয়া নাই, কিন্তু আমি ৰাজহুৱাভাৱে তেখেতক আহ্বান জনাইছোঁ যে তেখেত আমাৰ দলত যোগদান কৰক আৰু আজিৰে সন্ধিক্ষণত অসমখনক, অসমৰ মানুহক তেখেতে সন্মুখৰ পৰা নেতৃত্ব প্ৰদান কৰক। এইটো আমাৰ এটা মুকলি আহ্বান তেখেতৰ প্ৰতি। সেইটো মই আগতে বহুবাৰ কৈছোঁ যে এটা নীতিগত সিদ্ধান্ত মই লৈ থোৱা আছে যে অসমৰ 126টা বিধানসভা সমষ্টিত আমি আঞ্চলিক শক্তিৰ উমৈহতীয়া প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ বিষয়ে আমি চিন্তা চৰ্চা কৰিছোঁ। আঞ্চলিক শক্তি মানে যিসকলে সৰ্বভাৰতীয় দলৰ লগত নাই আৰু সাম্প্ৰদায়িক শক্তিৰ লগত নাই, তেনে আঞ্চলিক শক্তিসমূহক লৈ আমি এটা উমৈহতীয়া ৰণকৌশল প্ৰস্তুত কৰিম, নিৰ্বাচনী বা ৰাজনৈতিক ৰূপৰেখা প্ৰস্তুত কৰিম, যাৰ দ্বাৰা 126টা বিধানসভা সমষ্টিত আমি আঞ্চলিক শক্তিসমূহৰ উমৈহতীয়া প্ৰাৰ্থী প্ৰক্ষেপ কৰিব পাৰোঁ, যাতে আমাৰ আঞ্চলিকতাবাদী শিবিৰৰ ভোটবোৰ বিভাজন নহয়। তাৰ বাবে আমি সম্পূৰ্ণ তৎপৰতাৰে কাম আৰম্ভ কৰিম। গতিকে ৰাইজৰ দলো আঞ্চলিক দলৰ ভিতৰত এটা দল, গতিকে তেখেতসকলৰ লগতো সেই প্ৰক্ৰিয়াত তেখেতসকলো চামিল নিশ্চয় হ'ব।